হেল্ল' এভৰিৱান সকলোলৈ নমস্কাৰ জনাই মই মধুমিতাই অন্য এটি ভিডিঅ' লৈ আহিছোঁ। এয়া হ'ল কুজি থেকেৰা। কুজি থেকেৰাৰ মই এটা টিপছ দেখুৱাম আপোনালোকক, ভিডিঅ'টো শেষলৈকে চাব। এই থেকেৰাখিনি মই প্ৰথমতে কাটি ল'ম, সৰু সৰুকৈ কাটি লৈ মই ৰ'দত শুকুৱাই বৈয়ামত ভৰাই থৈ দিম। কুজি থেকেৰাৰ এটা গুণ আছে, ইয়াৰ হ'ল ঔষধি গুণো কাম কৰে। গেছ হ'লে, পেটত গৰম সোমালে, পেট জ্বলা পোৰা কৰিলে, ইয়াৰে যদি কেইফুটামান তিয়াই ৰসখিনি উলিয়াই খাই দিয়া হয়, লগালগ ঠিক হৈ যায়। ইয়াৰে আৰু গুণাগুণ কি কি আছে সকলোৱে হয়তো জানেই, নিশ্চয় নকলেও হ'ব। এনেকৈ কাটি মেলি ৰ'দত শুকুৱাই মেলি সংৰক্ষণ কৰি বহুত দিনলৈ ৰাখিব পৰা যায়। আহকচোন বলক আপোনালোকক টিপছটো দেখুৱাওঁ। আনফালে এয়া এটা মই কাটি লৈছোঁ, সৰু সৰু টুকুৰা টুকুৰি কৰি ল'ম। এইখিনি কটা হৈ গ'ল মোৰ। আৰু এয়া লৈ লৈছোঁ মই গাহৰি মাংস। দেখিছেনে চৰ্বিবিলাক কিমান আছে। এতিয়া এয়া এই টেঙাখিনি মই উতলাই ল'ম অলপ। টেঙাখিনি ওলাই গ'ল আৰু এতিয়া ইয়াতে মই গাহৰি মাংসখিনি ঢালি দিম। গাহৰি মাংসখিনি দি দিয়াৰ লগে লগে চাবচোন আপোনালোকে ভালদৰে মন কৰক, ইয়াৰ চৰ্বিখিনি অলপ ঠৰঙা নিচিনা হৈ গৈছে। এয়া গলি যোৱাই নাই, দেখিলেনে? এইটোৱে হ'ল আপোনালোকক এটা টিপছ দিলোঁ। যিসকলে গাহৰি মাংসৰ তেলবিলাক খাই ভাল পায়, এনেকৈয়ে বনাই খাব, নিশ্চয় ভাল পাব। আপোনালোকে নাভাবিব যে টেঙাটো দি দিয়াৰ কাৰণে মাংসখিনিও টেঙা হৈ গ'ল, সেইটো একেবাৰে নহয়। এতিয়া মই মাংসখিনি উলিয়াই ল'লোঁ আৰু এতিয়া ফ্ৰাই কৰিম। নিমখ দি দিলোঁ সোৱাদ অনুসৰি আৰু হালধি, ৰচুন আৰু আদা।
আপোনালোকে এনেকৈ ড্ৰাই ফ্ৰাই যদি কৰি খায় নিজৰ পচন্দ অনুসৰি মছলাবিলাক দি ল'ব পাৰে। মই আজি অলপ দিলোঁ। দেখিছেনে তেল একেবাৰে কম ওলালে, চৰ্বি ভাগে থাকি গ'ল।